ইলেকশন যেটো পাতিছে এইটো ইলিগেল ইলেকশন এইটো আমি সিক্স শিডিউলটো ইমপ্লিমেণ্ট কৰিব লাগে বুলি পেলাই 2016ৰ পৰা ফাইট কৰি আছোঁ মোৰ এই নিজৰ কাৰণেতো 2000 ফ্ৰম দ্য ইয়াৰ 2000হে মই কৰি আছোঁ কিন্তু ৰাইজৰ লগত সব গ্ৰুপ হৈ পেলাই 2016ৰ পৰা মই কৰি আছোঁ আমি এইটো কনষ্টিটিউশ্যনহে কৰি কনষ্টিটিউশ্যন মতেহে কৰিব লাগে বুলিহে আমি ফাইট কৰি আছোঁ কিন্তু এইবাৰো ছিক্স শিডিউল ইলেকশ্যন যিটো পাতিছে এইটো ইলিগেল ইলেকশ্যন এইটো পঞ্চায়ত ইলেকশ্যন পঞ্চায়ত মোৰ পৰাহে পাতিছে এইটো ইলিগেল এইটো ফাইল কৰিলোঁ কিন্তু কোৰ্ট কেছ অৰ্ডাৰ নিদিয়াৰ আগতে ইয়াতে ইলেকশ্যন অৰ্ডাৰ নটিফিকেশ্যন আকৌ দি দিলে কৰেকশ্যন নকৰিলে ইলেকশ্যনটো কি কয় নটিফিকেশ্যন কৰেকশ্যন নকৰিলে আপোনাৰ মতে কি এইটো এইটো ইলেকশ্যন লিগেল হোৱা নাই ইলিগেলটো এইটো ইলিগেল ইলেকশ্যন ইলিগেলটো মই কেনেকৈ আপুনি আপোনালৈ কণ্টেষ্টো কৰিছোঁ কাৰণ যদি নকৰিলে তেতিয়াহ'লে তেওঁলোকে টেষ্ট কৰিছিল আমি নকৰে নে কৰে এইটোতো নকৰিলে তেওঁলোকে আকৌ বেছিকৈ কিবা কৰি দিব নহয় তেওঁলোকে ইচ্ছা হৈছেতো কৰিব খোজা নাই বুলিহে ক'ব ডেম'ক্ৰেটিক মতেতো ইলেকশ্যন কণ্টেষ্ট কৰিবই লাগিব ইলেকশ্যন কণ্টেষ্ট কৰি জিকিলেহে কাম কৰিব পাৰোঁ জিকাটো মই যোৱাকালিও কৈছিলোঁ গুৱাহাটীতো এইটো ফৰ এক্সাম্পল জিৰকা এংটি গাঁৱত তাতে পলিং চেণ্টাৰ আছিল 39 কিলোমিটাৰ আঁতৰলৈ লৈ আনিলে ইয়াত লংনিতলৈ তেওঁলোকে আহিছিল আগদিনা আহিছিল ৰাতি ইয়াত থাকিছিল ভোট কৰিবলৈ নেক্সট ডে গৈছিল 8 তাৰিখে পলিং ষ্টেচনে যেতিয়া গৈ পালে তেওঁলোকৰ নামটো অলৰেডি কোনোবাই ভোট দি দিলে অলৰেডি আৰু এইবাৰ হুলস্থুলো হৈছিল হুলস্থুলটো অসমৰ বিশেষকৈ এম পি ইলেকশ্যনতো দেখা নাই এম এল এ ইলেকশ্যনতো দেখা নাই কিন্তু কাউঞ্চিল ইলেকশ্যনত দেখিছে বেছি হৈছে এইটো কাৰণ আগতো সকলোৱে কয় যে আমাৰ হিমন্ত শৰ্মাৰ এ টি এম বুলি কয় কাৰ্বি আংলং আৰু নৰ্থ কাছাৰ হিলছটো নহয় জানো এইটো যদি আমি অপজিশ্যন পাৰ্টি ইয়াত লৈ ল'লে তেওঁতো টকাটো লৈ যাব নোৱাৰিব এইটো সঁচা কথা নহয় জানো হয় সেইটো বেছি হৈছে মই জনা মতে কাৰণ ইয়াৰ টকাৰেহে অন্য ষ্টেটৰ ইলেকশ্যনো ফাইট কৰিছিল ইয়াৰ অসমৰ কাৰ্বি আংলঙৰ টকাৰে হয় ডেম'গ্ৰাফিটো মই অকল কাৰ্বি আংলঙৰ কথা মই কোৱা নাই গোটেই অসম অসমীয়াসকলে কথাটো গম পোৱা নাই কেতিয়া গম পাব মই নাজানো এতিয়া আমি আপুনি যদি ইলেকশ্যনৰ ৰুমত কাউণ্টিং ৰুমত যায় গোটেইখিনি বঙালী মানুহ এইটো অট'নমাছ ডিষ্ট্ৰিক্ট বোলে আৰু তাকে কোনো চাকৰিও অন্য নাপায় আমিহে পাম বোলে আমিহে পাব লাগে কিন্তু চাকৰিও অন্যহে পালে অকল ইয়াত কাৰ বেংলঙৰ নহয় অসমতো হয় গোটেই অসমতে হয় এইটো আপোনালোকে কিবা নিজাববীয়াকৈ এফ আই আৰ বা কিবা দিব নেকি কাৰণ কাৰ বেংলঙৰ বাহিৰৰ প্ৰাৰ্থীক তেওঁ চাকৰি দিছে খনচিং ৰপি সেই ই এম মেডিকেল আমি আমি ফাইট কৰিবলৈ হ'লে থ্ৰু ইলেকশ্যনহে কৰিব লাগে এইটো না সেইকাৰণে ইলেকশ্যনহে কৰিলোঁ ইলেকশ্যন যদি আমি জিকিলেহেঁতেন তেতিয়া আমি সেইবিলাকটো চব শুধৰণি কৰিলোহেঁতেন এই ইলেকশ্যনতেই শুধৰণি হ'লেহেঁতেন এই ডেম'ক্ৰেচিটো মানুহবিলাক ভালকৈ নুবুজে আমি বেলেগে কৰিবলৈ কথা নহয় নহয় ইলেকশ্যনতে হয় নহয় গোটেইখিনি এতিয়া এবাৰ প্ৰথমবাৰ আপোনালোকে জন্ম দিয়ে ফাইট কৰিছে ষ্ট্ৰং ফাইট আমি যিটো দেখিছোঁ আনকি চি এমে যেতিয়া ইয়াত মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ চলাইছিল বাৰ বাৰ আপোনালোকৰ দলটোৰ নামেই কৈছিলে ট্ৰষ্ট সেইটোৱে কৈছিলে গতিকে আপোনালোকলৈ তেওঁলোকে যিটো কয় থ্ৰেড যিটো আপোনালোকৰ ফালৰ পৰা পাইছে ফিউচাৰ আপোনালোকে দলটোক কেনেকৈ ষ্ট্ৰংলি লৈ যাব মানুহৰ মাজত এইটো আমি ষ্ট্ৰং কৰিবলৈ হ'লে এৱেৰনেছ কেম্পেইন কৰি থাকিব লাগিব আপোনাৰ নেতৃত্বত হয় মোৰ নেতৃত্বত হ'ব বা মোৰ লগত আৰু আছে মানুহ ফিউচাৰ আপোনালোকে এইখিনি কৰিব কাৰণ অহাবাৰটো আৰু হয় হয় কৰিব আপোনালোকে মনত ৰাখিব 2007ত আৰ্মিসকলে গোটেই কাৰ্বি আংলং ছাৰ্ভে কৰি পেলাই ৰিপৰ্ট দিছিল সাংবাদিকসকলৰ সাংবাদিক মেলতে দিছিলে ইয়াত নহয় এই কি কি বোলে কি তিনিচুকীয়া ওচৰত তাত কেণ্টনমেণ্ট আছে নহয় তাতে কৈছিলে
কার্বি আংলং পিপল দি এৱেৰনেছ লেভেল অফ কার্বি আংলং পিপল আৰ এক্সট্ৰিমলি লো বুলি কৈছে অতিৰিক্ত কম বুলি কৈছে অতিৰিক্ত মানে কি কয় ফুলিছ মানে মূৰ্খ এইটো বুলি কৈছে কথা ক'লেও নুবুজে আমাৰ মানুহ এতিয়া ক'ৰবাত আপোনালোকে জিকিব পাৰে বুলি আপোনাৰ সম্ভাৱনা আছে নেকি মই নাজানো এতিয়ালৈকে আমি একো ইনফৰমেশ্যন পোৱা নাই টেলিফোনো আমাৰ লগত নাই নহয় নাই এতিয়া দলটোক আপোনালোকে আৰু উঠাব আৰু আপোনালোকৰ মাজলৈ লৈ যাব জনতাৰ মাজত হয় হয় আৰু পাঁচ বছৰ পিছত আকৌ ইলেকশ্যন হয় হয় কৰিম কৰিম এইটো কৰিমেই